doctor hokolor jitu a mentality a mentality to kintu jetia loge dur no hobo etia loge kintu ei samasya bilakor samadhan no hobo sir ke mitru mukom mitru hoye thakibo aji taikot prokutir mitru hoye thakibo ba emergency rogir mitru hoye thakibo ei khini okon doctor khini amisok eta kotha ami upolobdho ka sak eta kotha ami upolobdho koribo paru aji taikot nursing home jikhini ase sar mu kotha bolilo nursing home thakake moi আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদ শিবসাগর জেলা সমিতিৰ আৰু শিবসাগর নগৰ সমিতিৰ উদ্যোগত আজি শিবসাগৰ অসামৰিক চিকিৎসালয়ৰ প্ৰাংগণত অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু অসমৰ স্বাস্থ্যমন্ত্ৰী নজৰুল ইসলামৰ ৰাজহুৱা আদ্য ছাত্ৰ ইয়াতে আজি অনুষ্ঠিত কৰিছো বিগত সময়ত আমি এই অসামৰিক চিকিৎসালয়খনৰ বিভিন্ন সমস্যাৰ বিষয়ে তেখেতসকলক অৱগত কৰিছিলো এই সমস্যাসমূহ সমাধান কৰাৰ দাবী জনাইছিলো কিন্তু তেখেতসকলে ৰাইজৰ সমস্যাৰ প্ৰতি আওকাণ কৰি আজিৰ সময়ত কেৱল মাত্ৰ নিজৰ গাদী বচোৱাৰ ৰাজনীতিত তেখেতসকলে ব্যস্ত হৈ আছে গতিকে আমি আজি অনুভৱ কৰিছো যে ইতিমধ্যে তেখেতসকল যদিও জীয়াই আছে কিন্তু এই ৰাইজৰ সমস্যাৰ প্ৰতি আওকাণ কৰি তেখেতসকলৰ মৃতপ্ৰায় অৱস্থা হৈছে আৰু সেয়েহে আজি এই আদ্য সাধ্যৰ জৰিয়তে তেখেতসকলৰ আত্মাই যাতে স্বৰ্গত স্থান লাভ তাৰ বাবে আমি তেখেতসকলক মানে আমি আশীৰ্বাদ জনাইছো আৰু যদিহে আজি তাৰিখত তেখেতসকলে ৰাইজৰ সমস্যাৰ প্ৰতি গুৰুত্ব নিদিয়ে তেখেতসকলে তেন্তে অদূৰ ভৱিষ্যতে আমি শিৱসাগৰ বাকী ৰাইজ স্বৰ্গগামী হবলৈ বাধ্য হ'ম বৰ্তমান সময়ত অসমৰ কংগ্ৰেছ চৰকাৰখন যে নিশেষ হৈ যাব এইটো খাটাং অহা ষোল্ল বিধানসভা ইলেকশ্যন আহি আছে এই বিধানসভা ইলেকশ্যনত কংগ্ৰেছ চৰকাৰখনক অসমৰ ৰাইজে সম্পূৰ্ণৰূপে নস্যাত কৰিব গতিকে এইকেইদিন যিহেতু এটা বছৰ বাকী আছে এই এটা বছৰৰ ভিতৰতে তেওঁলোকে দৰমহা বৃদ্ধি কৰিয়ে হওক বা অন্য পৰ্যায়ৰ দুৰ্নীতিৰ জৰিয়তে হওক তেখেতসকলৰ পকেট গৰম কৰা মানে যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো তেখেতসকলে আৰম্ভ কৰিছে।